ল'ৰাজন গধূলি ওলাই গৈছিলে, কিজন মানুহে এতিয়া আঘাত কৰিছে, সেইকেইজন গতিয়াইছিলোঁ, সি গুচি আহিলে, একো নক'লে আৰু, কালি ওলাই গৈছিলে গধূলিকৈ, ওলাই যাওঁতে ক'ৰ পৰা ধৰি নি তেওঁলোকে মৰিয়াইছে, মৰিয়াই পিনি চুৰিয়া কাটিছে, ডিঙিত কাটিছে, ধৰে চিঞৰ চুৰি লাগিলে, আমাৰ দদায়েকহেঁত গৈ পিনি তাক ধৰি মেলি আনিলে, গাড়ী এখন পালে, গাড়ীখন ভৰাই মৰা নাৰ্ছিং হোমত নিলে, নাৰ্ছিং হোমত নাৰাখোঁ বুলি ক'লে, তাতে চেলাইন এটা দিলে, লৈ আকৌ আদিত্যলৈ অফাৰ কৰিলে। বলো চেতিয়া এইজন মানুহ যেতিয়া ৰিটায়াৰ হৈ আহিলে, সেইদিন ধৰি আমাৰ গাঁওখনত শান্তি নাই। আৰ্মিত আছিলে, সৰহীয়াকৈ পইচা এগাল লৈ আহিলে, নিজৰ পুত্ৰ দুটা, দুয়োটাই চাকৰি, মাইকীও চাকৰি, তেওঁ চাকৰি, পইচা এখিনি লৈ আহিলে কাৰণে মাৰিবলৈ কাকো দয় ভয় নকৰে, কাবাক মাৰিছে, কাবাক কাটিছে, কাৰোবাক, এতিয়াও নেমুগুৰি থানাত, কিন্তু তেওঁ কেছ ঢেৰ পৰি আছে আৰু কোৰ্টতো ঢেৰ পৰি আছে, তেওঁ ধৰিব পৰা নাই, এতিয়া পলাই ফুৰিছে। যিজনী মানুহ এতিয়া বিয়া পাইছে, সেইজনী সৰু সৰু ল'ৰা দুটা ছোৱালীজনী আছে, তেওঁ পলুৱাই লৈ গুচি গ'ল, মাৰিলেনে কাটিলেনে ক'ৰবাত পেলাই দিলেনে একো অৰ্থ নাই। আজি আমি নেমুগুৰি থানাত যে আমাক বিচাৰ লাগে বুলি, আমি তদন্ত কৰক বুলি আমি এখন আঞ্চলিকৰ সভাপতি চাওঁ দেৱানন্দ গগৈক নিমিত্তই আঘাত কৰিছে, আৰু তেওঁ গুৰুতৰভাৱে আঘাত হৈছে, আৰু এই আঘাত হোৱাৰ কাৰণে আজি আমি তেওঁ হৈ আমি আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি অসম চৰকাৰ তথা আমাৰ শিৱসাগৰ জিলাৰ প্ৰশাসনক আমি 24 ঘণ্টা সময় দিছোঁ, আমাৰ যদি দোষী সাব্যস্ত কৰি আমাক উলিয়াই দিব লাগিব, আৰু ইয়াৰ যদি উলিয়াই নিদিয়ে, আমাৰ এটা জনগোষ্ঠীৰ নেতাক আমাৰ হাত লগোৱাটো আমি কোনো পধ্যে সহজভাৱে নলওঁ, আৰু ইয়াক যদি 24 ঘণ্টাৰ ভিতৰত প্ৰশাসনে আমাৰ দোষীক যদি উলিয়াই নিদিয়ে, শাস্তি নিদিয়ে, আমি তাৰ অনাগত দিনত ইয়াৰ গণতান্ত্ৰিক পথাৰে আমাৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আমি সাজু আছোঁ। ঘটনাটো মই প্ৰত্যক্ষদৰ্শী নহয়, শুনিহে ওলাই গৈছিলোঁ। চিঞৰবাখৰ মোৰ বোৱাৰীজনীয়ে কৈছে, মা ইমান চিঞৰবাখৰ কৈছে, গেট আউট গেট আউট শব্দ শুনিছে, তাৰমানে মা হুলস্থুল কৰিছে কিবা। তেতিয়া মই ওলাই আহিছোঁ, ভাতকেইটা খাই, তামোলখন লৈ খাই, তাৰপিছত ওলাই যেতিয়া মই ৰাস্তালৈ আহিছোঁ, তেতিয়া মানে মোক সেই ৰামে, ৰাম কোন হয়, ৰাম মানে হেৰি যি দেৱানন্দৰ লগত ওলাই গৈছিলে ল'ৰাটো, সি মানে কৈছে, মানে ইমান হেৰিকৈ ফোন কৰি কৈছে, মানে বোলে সেই বৌহ লালুক কাটিলে, বোলে কোনে কাটিলে বুলি ক'লে, ৰ'ব কোনে কাটিলে বুলি কওঁতে সেইভাগে কওঁতে মই তেতিয়া লালুক দেখিছোঁ, এনেকৈ গৈছোঁ, সি মোক গাবুজি ধৰিছে, আপাদেও মোক বলুৱে কাটিলে বুলি কৈছে। তেতিয়া মানে মই কি কওঁ কি নকওঁ, সেই বিপুধি কৈ মই ঘৰলৈ দৌৰ মাৰিছোঁ, ল'ৰাটোক মাতিবলৈ মই 108 মাত বুলি কৈছোঁ। তাৰপিছত ইতিমধ্যে গাড়ী এখন আহিলে, গাড়ীখন ৰখাই তাক মেডিকেল পঠিয়াই দিয়া হৈছে। মোৰ ভাইটি কোনো পধ্যে তাত জড়িত নহয়, এইটো তাক টানি আনি সোমাই পিনে তাল টানি সোমোৱাইছে, আৰু য'ত ঘটনাটো ঘটিছে হয়তো ইয়াতে মঞ্চ বুলি হোৱা নাই, এইটো মদস্থলী থৈছে, মদ খাই পিনে তেওঁলোকৰ মাজত কাজিয়া পেচাল লাগিছে। গতিকে হয়তো মই কেতিয়াও এইটো কথা কেতিয়াও মই স্বীকাৰ নকৰোঁ যে মোৰ ভাইটিয়ে কাৰোবাক কেনেকুৱা ধৰণে আক্ৰমণ কৰিব, তেনেকুৱা ৰেকৰ্ড নাই ভাইটিয়ে আক্ৰমণ কৰাটো, একেবাৰে মিছা কথা এটা মানে সুশান্ত শিবিৰে টানি আনি পিনে আমাৰ ভাইটিক মানে এইটো বদনাম দিব বিচাৰিছে, বিশেষভাৱে এইটো ভাইটিক দিয়া মানে মোলৈ বদনামটো টানি আনিব বিচাৰিছে, যিহেতু সম্পূৰ্ণ মেকিং এটা তেওঁলোকৰ পলিচি এপ্লাই কৰিছে।